নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক অষ্টম শ্ৰেণীৰ দুই দশমিক দুই অনুশীলনীৰ কেইটামান অংক বুজাই দিম ত' ভালদৰে চাই যাবা এক নম্বৰ প্ৰশ্নটো দিছে চাবা দুটা সংখ্যা পাঁচ অনুপাত হাতত আছে আৰু দিছে ডাঙৰ সংখ্যাটো সৰু সংখ্যাতকৈ বাৰ কম সংখ্যা দুটা আমি উলিয়াব লাগে ইয়াত আমাক দুটা চৰ্ত দিছে যে সংখ্যা দুটা পাঁচ আৰু সাত অনু পাঁচ অনুপাত হাতত থাকিব আৰু ডাঙৰ সংখ্যাটো সৰুটোতকৈ বাৰ ডাঙৰ সংখ্যাটোতকৈ সৰু সংখ্যাটো বাৰ কম হ'ব গতিকে ইয়াৰ বাবে আমি কি কৰিব লাগিব ফাৰ্ষ্ট আমি প্ৰথম সৰু সংখ্যাটো ধৰি ল'ম যে ধৰা হ'ল সৰু সংখ্যাটো সমান এক্স আমি সৰু সংখ্যাটো ধৰি লৈছোঁ এক্স বুলি এতিয়া ইয়াত কি এতিয়া ইয়াত কি দিছে চাওক ডাঙৰ সংখ্যাটোতকৈ সৰু সংখ্যাটো বাৰ কম যদি সৰু সংখ্যাটো ডাঙৰ সংখ্যাটোতকৈ বাৰ কম তাৰমানে সৰু সংখ্যাটো যদি এক্স হয় ডাঙৰ সংখ্যাটো কি হ'ব এক্স প্লাছ বাৰ হ'ব ডাঙৰটোতকৈ যদি সৰুটো বাৰ কম হ'ব লাগে ডাঙৰটো সৰুটোতকৈ বাৰ বেছি হ'ব লাগিব তাৰমানে সৰুটো যদি এক্স হয় এটাকৈ ডাঙৰ সংখ্যাটো হ'ব কি হ'ব যদি সৰুটো এক্স ডাঙৰটোতকৈ সৰুটো বাৰ কম তাৰমানে ডাঙৰটো হ'ব এক্স প্লাছ টুৱেলভ এতিয়া চাবা যদি ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰি দিওঁ কি থাকোঁ এইটোৰ পৰা যদি আমি এক্স বিয়োগ কৰি দিওঁ বাৰ থাকোঁ তাৰমানে ডাঙৰটোতকৈ সৰু সৰুটো ডাঙৰটোতকৈ বাৰ কম অ'কে এতিয়া নেক্সট অৰ্থটো দিছে চাবা সংখ্যা দুটা পাঁচ অনুপাতৰ হাতত থাকে পাঁচ অনুপাত হাতত থাকে তাৰমানে সংখ্যা দুটাৰ অনুপাত হৈছে পাঁচ অনুপাত সাত তাৰমানে যদি সংখ্যা দুটা সংখ্যা দুটাৰ অনুপাত সমান কিমান হ'ব পাঁচ অনুপাত সাত এইটো আমি চল্ভ কৰিলে এক্সৰমান পাম তাৰ পৰা আমি সংখ্যা দুটা উলিয়াব পাৰিম এইটো এতিয়া আমি কেনেদৰে চ'ল্ভ কৰিম চাই যাবা যিহেতু অনুপাতত আছে আমি ভগ্নাংশত আনি ল'ম এক্স বাই এক্স প্লাছ টুৱেলভ আৰু এইফালে হ'ব ফাইভ বাই চেভেন দুইফালে ভগ্নাংশ আনি লৈছোঁ এতিয়া আমি কি কৰিব লাগিব ক্ৰছ পূৰণ এনেদৰে এইটো মই দেখুৱাই দিছোঁ তোমালোকে এইটো আঁকিব নালাগে এক্সেৰে সাতক পূৰণ আৰু পাছেদি এক্স প্লাছ টুৱেলভক পূৰণ হ'লে কি হ'ব এইটো হ'ব ছেভেন এক্স এইটো দি এইটোক পূৰণ আৰু সমান চিনাকিফালে এইটোক পূৰণ পাছেদি এইটোক কি হ'ব এইটো ফাইভ ইন্টু এক্স প্লাছ টুৱেলভ এইটো কি হৈ যাব ছেভেন এক্স সমান এইটো বিতৰণ বিধিমতে এইটো একবাৰ পূৰণ হ'ব তাৰপিছত এইটো একবাৰ ফাইভ এডি এক্সক পূৰণ হ'লে ফাইভ এক্স টুৱেলভক পূৰণ হ'লে বাৰ পাঁচ গুণ ষাঠি এইবোৰ তোমালোক আঁকিব নালাগে মই জাষ্ট দেখুৱাৰ কাৰণে বুজি পোৱাৰ কাৰণে দেখুৱাই দিছোঁ এতিয়া চাবা এক্স থকাবিলাক একফালে আনিব লাগে এতিয়া এই এই বাওঁফালে বাওফালে সফালে আছে ফাইভ এক্স এতিয়া ফাইভ এক্সটো আমি নোহোৱা কৰিব লাগিলে কি কৰিব লাগিব ফাইভ এক্স ইয়াৰ পৰা মেচ কৰিব লাগিব তেনেকুৱা চেভেন এক্স সমান ফাইভ এক্স প্লাছ ছিক্স ডি মাইনাছ যদি ফাইভ এক্স কৰোঁ এই ফাইভ এক্স ফাইভ এক্স কাটা যাব আৰু এইফালেও আমি ফাইভ এক্স আৰু এইফালেও আমি ফাইভ এক্স মাইনাছ কৰিব লাগিব কাৰণ সমান চীনত যদি একফালৰ পৰা কিবা এটা বস্তু ব্যয়োগ বা যোগ বা যি কৰা হয় আনফালেও সেই একে বস্তুৱে কৰা হয় তেতিয়াহে সমান হৈ থাকিব ধৰা টু সমান টু টুৰ পৰা যদি ইফালে মাইনাছ কৰা টু ইফালেও টু মাইনাছ কৰিব লাগিব ঠিক তেনেদৰে ইয়াতো কৰিছোঁ তাৰপাছত এই ফাইভ এক্স ফাইভ এক্স কটা গ'ল আৰু এইফালে ফাইভ এক্সটো মাইনাছ হৈ গ'ল এতিয়া ছেভেন এক্সৰ পৰা ফাইভ এক্স গ'লে কি থাকিব এইটো ছেভেন মাইনাছ ফাইভ ইনটো এক্স বিতৰণ বিধিমতে আৰু এইটো থাকিব ছিক্সটি এইটো হ'ব টুৱাইচ এক্স মান ছিক্সটি এতিয়া লিখি দিবা দুয়োফালে ফাইভ এক্স বিয়োগ কৰি এতিয়া চাবা ইয়াত এক্সৰ লগত কি পূৰণ হৈ আছে দুই পূৰণ হৈ আছে এতিয়া আমি এই দুইটো এক্সটো একলা কৰিব লাগিলে এই দুইটো গুচাব লাগিব আৰু এই দুইটো গুচাব লাগে আমি কি কৰিব লাগিব দুই দি হৰণ কৰিব লাগিব গতিকে এইটোক আমি দুই দি হৰণ কৰি দিলোঁ থাকিল ছিক্সটি কিন্তু এতিয়া মই কি কৈছিলোঁ সমান চিনৰ একফালে যি কৰা হয় দুফালে সেয়ে কৰা হয় ইফালে যদি দুই দি হৰণ কৰা হয় ইফালে দুই দি হৰণ কৰিব লাগিব ইফালে যদি দুই দি হৰণ কৰোঁ কি ৰৈ যাব এক্স সমান ত' দুইটোকে এক্স থাকিল আৰু দুই দি ছাত্ৰীকেইবাৰ ত্ৰিছ বাৰ গতিকে আমি একশৰমান পালোঁ এক্সৰমান আমি কি থৈছিলোঁ সৰু সংখ্যাটো আমি এক্স বুলি থৈছিলোঁ এতিয়া সৰু সংখ্যাটো হ'ব একশৰমান থাৰ্টি আৰু ডাঙৰটো কি হ'ব এক্স প্লাছ টুৱেলভ এতিয়াকৈ ডাঙৰ সংখ্যাটো হ'ব কি হ'ব এক্স প্লাছ টুৱেলভ তাৰমানে থাৰ্টি ক্লাছ টুৱেলভ সমান ফৰ্টি টু বুজি পাইছ ন একবাৰ চাই লৈ আৰু ভিডিঅ'টো পজ কৰি লিখি লোৱা নেক্সট কুৱেশ্যনটো কি দিছে চাই লনিটা ক্ৰমিক যুগ্ম সংখ্যাৰ যোগ ফল আঠচল্লিছ সংখ্যাকেইটা উলিওৱা যে দিছে তিনি সুধি কৈছে বোলে তিনিটা ক্ৰমিক যুগ্ম সংখ্যা যুগ্ম সংখ্যাটো বহুত হৈছে কিন্তু ক্ৰমিক তিনিটা যুগ্ম সংখ্যা যোগফল আঠচল্লিছ বুলি দিয়া আছে সংখ্যাকেইটা উলিয়াব লাগে এতিয়া তোমালোকে এটা বস্তু চাবা যুগ্ম সংখ্যা আৰু ক্ৰমিক এই দুটা বস্তু যুগ্ম সংখ্যা হ'ব লাগে কি দুই চাৰি ছয় আঠ দহ এনে পালোঁ মানে যিবিলাকক দুই দি হৰণ যাব হৰণ কৰিব পাৰি সেইবিলাক হৈছে যুগ্ম সংখ্যা আৰু ক্ৰমিক সংখ্যা মানে কি এটাৰ পাছত এটা অহা নেক্সট এটাৰ পাছত এটা এটাৰ পাছত এটা মানে এটা চিৰিয়েল এটা চিৰিজ তাতকৈ ক্ৰমিক এতিয়া তোমালোকে চাবা দুই চাৰি ছয় আঠ দহ বাৰ এনেকৈ যুগ্ম সংখ্যাগিলা আহি থাকে দুইৰ পাছত নেক্সট যুগ্ম সংখ্যাটো হৈছে চাৰি চাৰিৰ নেক্সট যুগ্ম সংখ্যাটো হৈছে ছয় ছয় নেক্সট যুগ্ম সংখ্যাটো হৈছে আঠ আঠৰ নেক্সটটো হৈছে দহ এনেকৈ যাই থাকিব এতিয়া যুগ্ম সংখ্যা হ'ব লাগিলে এটা যুগ্ম সংখ্যা নেক্সট যিটো যুগ্ম সংখ্যা আহিব ক্ৰমিক এটা ক্ৰমত যিটো আহিব এটা যুগ্ম সংখ্যাৰ পৰা নেক্সট যুগ্ম সংখ্যাটো হ'ব লাগিলে তাৰে লগত দুই যোগ কৰিব লাগে চাওক দুই আছিল ফাৰ্ষ্টটো ছেকেণ্ডটো চাৰি দুই যোগ দুই সমান চাৰি এৰে নেক্সট ক্ৰমিক যুগ্ম সংখ্যাটো আহিব লাগিলে এৰ লগত আৰু দুই যোগ হ'ব লাগিব তাৰমানে চাৰি যোগ দুইমান ছয় ছয়ে যদি নেক্সট যুগ্ম সংখ্যাটো আহিব লাগে তাৰে লগত আৰু দুই যোগ হ'ব লাগিব তাৰ সমান আঠ এনেকৈ তাৰমানে এটা যুগ্ম সংখ্যাৰ লগত যদি দুই যোগ কৰা তাৰ নেক্সট যুগ্ম সংখ্যাটো পোৱা যায় সেই যুগ্ম সংখ্যাটোৰ লগত যদি আৰু দুই যোগ কৰা আৰু তাৰ নেক্সট যুগ্ম সংখ্যাটো পোৱা যায় তাৰমানে কি ক্ৰমিক যুগ্ম সংখ্যা তিনিটা উলিয়াব লাগিলে কি যদি এটা ধৰক ধৰি লৈছোঁ এইটো দুই নহ'ব পাৰে ফাৰ্ষ্টটো দুই তাৰমানে ছেকেণ্ডটো হ'ব চাৰি তিনি নম্বৰটো হ'ব ছয় তাৰমানে দুইৰ লগত দুই য'ক আৰু তাৰপিছত এইটোৰ লগত আৰু দুই যি তোমালোক মই বুজাৰ কাৰণ লিখি দিছোঁ এইখিনি লিখিব নালাগে এতিয়া আমি এৰে কাৰণ কি ধৰিম চাবা তিনিটা ক্ৰমিক যুগ্ম সংখ্যা যোগফলাত চল্লিছ বুলি দিয়া হৈছে আমি যদি প্ৰথম যুগ্ম সংখ্যাটো ধৰি লওঁ যে ধৰা হ'ল প্ৰথম যুগ্ম সংখ্যাটো সমান এক্স বাকী দুটা কি হ'ব আমি এতিয়া পাইছোঁ নাই বোলে যদি প্ৰথমটো দুই হয় নেক্সটটো চাৰি তাৰে নেক্সটটো ছয় ক্ৰমিক যুগ্ম সংখ্যা এই তিনিটা এৰে নেক্সটটো আহিব আঠ তাৰমানে কি এটা ক্ৰমিক যদি ক্ৰমিক যুগ্ম সংখ্যা হয় এটাৰ লগত তাৰে নেক্সট ক্ৰমতো আহিব লাগিলে দুইৰ লগত আৰু দুই যোগ হ'ব লাগিব গতিকে এৰে নেক্সটটো আহিব এটাকৈ বাকী দুটা হ'ব বাকী দুটা কি কি হ'ব এক্স প্লাছটো হ'ব এইটো যদি দুইৰ পৰা চাৰি হ'ব লাগে টু প্লাছ টু হয় নেক্সটটো হ'ব লাগিলে টু প্লাছ এক্স প্লাছ টু হ'ব এৰে আৰু এটা কি হ'ব এটোৰ পৰা চাৰি চাৰিৰ পিছত ছয় তাৰমানে এইটোৰ লগত দুই যোগ আৰু এই চাৰিটোৰ লগত আৰু দুই যোগ নহয় বা এই দুইটোৰ লগত চাৰি যোগ চাৰিৰ পৰা নেক্সটটো ছয় বাবাৰ লগে লগে চাৰি প্লাছ টু তাৰমানে এইটোৰ পৰা এৰে নেক্সটটো পালোঁ এই গোটেইটো লওঁ দুই যোগ দুই যক ক'লে কি হ'ব এক্স প্লাছ টু প্লাছ টু সমান এক্স প্লাছ ফ'ৰ গতিকে আমি যুগ্ম সংখ্যা তিনিটা পালোঁগৈ ক্ৰমিক এক্স প্লা এক্স প্লাছ টু এক্স প্লাছ ফ'ৰ এই তিনিটা হৈছে ক্ৰমিক যুগ্ম সংখ্যা তো প্ৰশ্নটোত কি দিছে ক্ৰমিক যুগ্ম সংখ্যা তিনিটা যোগফল আঠচল্লিছ এই তিনিটা সংখ্যা যোগফল আঠচল্লিছ বুলি দিয়া আছে এতিয়াকৈ এক্স প্লাছ এক্স প্লাছ টু প্লাছ এক্স প্লাছ ফ'ৰ সমান ফৰ্টি এইট বুলি আমাক দিয়া আছে এতিয়া চাবা এইটো এতিয়া এক্স কেইটা আছে এক দুই তিনিটা তিনিটা এক জককলি কি হ'ব থ্ৰাইছ এক্স প্লাছ ফ'ৰ টু চাৰি দুই ছয় সমান ফৰ্টি এইট এপাৰ আমি এক্সৰমান ওলাব লাগিব তাৰপিছত এক্সৰমান এতিয়া এই তিনিটাত বহি দিলে আমি সংখ্যা তিনিটা পাম এক্সৰ মান হৈ ল'ব লাগিলে কি কৰিব লাগিব এই এক্সটো একলা কৰি ল'ব লাগিব এক্সটো একলা কৰিব লাগিলে এক্সৰ লগত ফাৰ্ষ্ট যোগ বিয়োগ কিবা হৈ আছে নে চাব লাগিব এতিয়া কি হৈ আছে ছয়ে যোগ হৈ আছে ছয় যোগ হৈ আছে যেতিয়া ছয়টো যোগ ছয়টো যদি নহয় কৰিব লাগে ছয় এটা আছে ছয়টো যদি নহয় কৰিব লাগে ইয়াৰ পৰা ছয়ে বিয়োগ কৰি দিলে শূন্য হ'ব ছয়টো নহয় যাব তাৰমানে এই প্লাছ ছিক্সৰ এহে যদি ছিক্স মাইনাছ কৰি দিওঁ তেতিয়া ছয়টো নহ'ব ফৰ্টি এইট থাক কিন্তু সমান চিনত যদি একফালে যি কৰাই দুফালে সেই কৰাই এৰা আগৰ প্ৰশ্নটোতো কৈছোঁ কাৰণ চাবা তোমালোকে কিবা দুটা এখান দাগা পালা এইটো দাগা পাৰ্লা ইফালৰ পৰা যদি কিবা এটা বস্তু কমেই দিয়া ইফালৰ পৰা সিমানে কমাব লাগিব নহ'লে এখনটো তল হৈ গ'ল এইখিনি বেছি হৈ নাযাব তেজটো সেইটোৱে গতিকে ইফালৰ পৰা আমি চোৱা বিয়োগ কৰিব লাগিব বিয়োগ কৰিলে হ'ব ইফালে থাকোঁ থ্ৰী এক্স এই ছয় ছয় কাটা যাব আৰু এইটো কি থাকোঁ ফৰ্টি টু এতিয়া চাবা তাৰপিছত চাব লাগিব যোগ বিয়োগটো এক্সৰ লগত যি যোগ থাকে ব্যয়োগ থাকে সেইটো নোহোৱা কৰাৰ পিছত চাব লাগিব পুৰণ বা হৰণ হৈ কিবা আছে নেকি এতিয়া কি তিনি পূৰণ হৈ আছে গতিকে আমি তিনিটো নোহোৱা কৰিব লাগিব তিনিটো নোহোৱা কৰিব লাগে কি কৰিব লাগিব যদি পুৰণ থাকে সেইটোক হৰণ কৰিব লাগিব তেতিয়াই তিনি দি তিনি কাটা যায় এক্স থাকোঁ তিনি ইফালে তিনিদি হৰণ কৰাৰ লগে লগে ইফালে তিনিদি হৰণ কৰি দিব লাগিব এতিয়া লিখি দিবা দুইফালে ছয় বিয় কৰি তাৰপিছত চাবা যেতিয়া তিনিদি থ্ৰাই চেক্সক হৰণ কৰা ক'লা এইটো থাকিল এক্স এইটো কিয় তিনিদি হৰণ কৰিব পাইছোঁ না ইফালে যদি হৰণ কৰিব লাগে ইফালেও কৰিব লাগে আৰু সমান চিহ্ন একফালে যি কৰা হয় নেক্সট ফালে সেই একেই কৰিব লাগিব নহ'লে সমান হৈ থাকিব নেকি সমীকৰণটো এইটো থাকিল এক্স তিনিদিয়ে এইটোক কেইবা যাব চৈধ্য এক্সৰমান পালোঁ আমি চৈধ্য এতিয়া এক্সৰমান আমি এই তিনিটা বহে দি চাম এই সংখ্যা তিনিটা হ'ব নাই এই তিনিটা সংখ্যা পাইছিলোঁ আমি কি হ'ব তেতিয়া এতে একে সংখ্যা তিনিটা হ'ব কি কৰিব চৈধ্য চৈধ্য প্লাছ টু কিমান ষোল্ল চৈধ্য প্লাছ টু সমান ষোল্ল নেক্সট হৈছে চৈধ্য প্লাছ ফ'ৰ চৈধ্য প্লাছ ফ'ৰ মানে ওঠৰ চাওক এই তিনিটা যুগ্ম সংখ্যা আৰু এই তিনিটা যোগ ফল আঠচল্লিছ হ'ব যোগ কৰি চাব পাৰা চৈধ্য ষোল্ল ওঠৰ ছয় চাৰি দুশ ওঠৰ আঠ এটা ফৰ্টি এইট বুজি পাইছ গতিকেখিনি তোমালোকে লিখি লিডিঅ'টো পষ্ট কৰি লিখি ল যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু এনেধৰণৰ আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবা